বাসুদেৱাই নমস্কাৰ মই আচাৰ্য বিনয় কাশ্যপ প্ৰয়াগ এষ্ট্ৰলজি সলিউশন আৰু ৰিচাৰ্চ চেণ্টাৰৰ পৰা আপোনালোকক স্বাগতম জনাইছোঁ। আজি আমি মেঘ লগ্নত কেতু দেৱতাই 12টা ৰাশিত থাকিলে কেনে ৰিজাল্ট দিব তাৰ ওপৰত আলোচনা কৰিম। মানে মেঘ লগ্নত যদি মেঘ ৰাশিত কেতু দেৱতা থাকে বা বৃষ ৰাশিত থাকে বা মিথুন ৰাশিত থাকে বা কৰ্কটত থাকে বা মীনত যদি থাকে কেনেকুৱা ৰিজাল্ট দিব তাৰ ওপৰত আলোচনা কৰিম। কিন্তু তাৰ আগতে আৰু এবাৰ এটা কথা সোঁৱৰাই দিওঁ যে কেতু আৰু ৰাহুৰ ক্ষেত্ৰত সাধাৰণতে ডিসপোজিটৰ থিয়ৰী এপ্লাই হয় আৰু ৰাহু কেতু যিটো গ্ৰহৰ লগত জুতি বান্ধি থাকে সেই গ্ৰহৰ অনুৰূপ ৰিজাল্ট দিয়ে। কেতু দেৱতা মংগলৰ ৰাশিত থাকিব মেঘ লগ্নৰ কাৰণে। যদি লগ্নতে কেতু দেৱতা থাকে তেনে মেঘৰ অধিপতি হ'ল মংগল দেৱতা, তেওঁ মংগলৰ ৰাশিত থাকিব আৰু কি হ'ব ৰিজাল্ট যে শাৰীৰিক কষ্ট থাকিব তেনে জাতকৰ, মানসিক চিন্তা থাকিব আৰু নানা ধৰণৰ সমস্যাই তেনে জাতকক আগুৰি ধৰিব আৰু শৰীৰত তেওঁৰ আঘাতৰ চিন থাকিব। তেওঁ দেখাত বৰ বেছি দেখনীয়া নহয়, সাহসী হয় তেনে জাতক, পৰিশ্ৰমী হয় আৰু গুপ্ত পৰিকল্পনাৰ দ্বাৰা তেওঁ কাম কৰিবলৈ সক্ষম হয়, গুপ্ত পৰিকল্পনা কৰে যিকোনো কাম কৰিব হ'লে। আৰু কেতু দেৱতা যদি বৃষ ৰাশিত যদি থাকে, মিত্ৰ শুক্ৰৰ ৰাশিত থাকিব, কি হ'ব তেনে জাতকৰ চিন্তা থাকিব বহুত বেছি, শাৰীৰিক কষ্ট পাব তেনে জাতকে, ধন হানি হয় আৰু পৰিয়ালবৰ্গৰ পৰা তেওঁ কষ্ট পায়, কাজিয়া পেচালত থাকিবলগীয়া হয়। কিন্তু পৰিশ্ৰমৰ দ্বাৰা আৰু নিজৰ চতুৰ বুদ্ধিৰ দ্বাৰা সামান্য ধন তেওঁ ইনকাম কৰিবলৈ সক্ষম হয় আৰু নিজৰ আন্তৰিক স্থিতি, নিজৰ ভিতৰত কি চলি আছে সেইটো গোপনে ৰাখিবলৈ সক্ষম হয় যদি বৃষ ৰাশিত কেতু দেৱতা মেঘ লগ্নত যদি থাকে। মিথুন ৰাশিত যদি কেতু দেৱতা থাকে তেনেহ'লে কি হ'ব, বুধৰ ৰাশিত থাকিব কেতু দেৱতা, জাতক পৰাক্ৰমী হ'ব, সৰু ভায়েক ভনীয়েকৰ পৰা যিটো সুখ পাব লাগে সেই সুখৰ পৰা বঞ্চিত হ'ব তেনে জাতক ভীৰু স্বভাৱৰ হয় আৰু অত্যাধিক পৰিশ্ৰমৰ দ্বাৰাহে তেনে জাতকে সফলতা অৰ্জন কৰিবলৈ সক্ষম হয়। কেতু দেৱতা যদি কৰ্কট ৰাশিত থাকে, শত্ৰু চন্দ্ৰ ৰাশিত থাকিব কেতু দেৱতা আৰু তেওঁৰ যিটো পাৰ্মানেণ্ট সম্পত্তি থাকিব, স্থায়ী সম্পত্তি থাকে, তাত জাতকে ডিসএডভান্টেজ পাব, পাৰ্মানেণ্ট সম্পত্তি হানি হয়, মাতৃ সুখৰ পৰা বঞ্চিত হয় তেনে জাতক, পাৰিবাৰিক অশান্তি থাকে তেনে জাতকৰ আৰু তেনে জাতক কিন্তু আত্মবলী হয় আৰু আত্মবলৰ দ্বাৰা তেওঁ যিকোনো পৰিস্থিতিৰ পৰা ওলাই আহিবলৈ সক্ষম হয় আৰু তেওঁ বিদেশত বাস কৰিবলগীয়া হয় তেনে জাতক বা জাতিকা। সিংহ ৰাশিত যদি কেতু দেৱতা থাকে, সিংহ ৰাশিত কেতু দেৱতা যদি থাকে নিজৰ শত্ৰু ৰাশিত থাকিব আৰু তেনে জাতকৰ স্মৰণ শক্তি কম হয়, স্মৰণ শক্তিৰ ক্ষেত্ৰত তেওঁ দুৰ্বল হয়, বিদ্যাত বাধা থাকে, উগ্ৰ হয় তেনে জাতক আৰু খুব কটু বাক্য কোৱা ব্যক্তি হয় তেনে জাতক, ক্ৰোধী হয়, সন্তানৰ ক্ষেত্ৰত তেওঁ ডিসএডভান্টেজ পায় আৰু সন্তানৰ যদি হয়ও সন্তান তেনেহ'লে তাৰ সদায় সন্তানৰ পৰা সদায় তেওঁ ডিসএডভান্টেজ পাব আৰু অত্যন্ত পৰিশ্ৰম কৰিলেহে সামান্য সফলতা অৰ্জন কৰিবলৈ সক্ষম হয় যদি মেঘ লগ্নত সিংহ ৰাশিত কেতু দেৱতা থাকে। কন্যা ৰাশিত যদি কেতু দেৱতা থাকে, নিজৰ মিত্ৰ ৰাশি বুধৰ ৰাশিত থাকিব, তেনে জাতক বিবেকী হয়, সাহসী হয় তেনে জাতক, শত্ৰুজয়ী হ'ব আৰু নিজৰ সাহসৰ দ্বাৰা তেওঁ সুখী হ'বলৈ সক্ষম হয় আৰু আন্তৰিক দুৰ্বলতা যিমানে নাথাকক কিয় তেওঁ কোনো দিনাখন অন্য লোকক সেই দুৰ্বলতাৰ বিষয়ে প্ৰকাশ নকৰে। তুলা ৰাশিত যদি থাকে, ইয়াৰ আগতে এটা কথা কৈ লওঁ, চাওক কেতু দেৱতাক বহুত শাস্ত্ৰজ্ঞ আছে যোনে এষ্ট্ৰলজিৰ ওপৰত বিভিন্ন লেখ লিখিছে। কিছুমানে কেতু দেৱতাৰ দৃষ্টিৰ ওপৰৰ কথা নকয়, কেতু দেৱতাৰ দৃষ্টি নাই বুলি কয়। ইয়াতে ময়ো কেতু দেৱতাৰ দৃষ্টিৰ ওপৰত বৰ বেছি বিশ্বাস নকৰোঁ, সেইটো কাৰণে কেতু দেৱতাৰ য'ত আছে তাৰ ওপৰত আমি এনালাইচিছ কৰিম। আৰু এটা কথা জানি ল'ব যে কেতু দেৱতাৰ যিটো ৰাশিত থাকে সেই ৰাশিৰ অধিপতি যদি কুষ্টিখনত ভাল জেগাত প্লেচ হৈ আছে তেনেহ'লে কেতু দেৱতাৰ ৰিজাল্ট ভাল হয়, কাৰণ কিয় ইয়াতে ডিসপোজিটৰ থিয়ৰী এপ্লাই হ'ব। তাৰ ওপৰতো কেতু দেৱতাক বৃশ্চিকৰ পৰা মীন ৰাশিলৈকে ভাল বুলি ধৰা হয় আৰু লগতে কেতু দেৱতাক যিটো গ্ৰহৰ লগত জুতি বান্ধি থাকে সেই গ্ৰহৰ অনুৰূপ ফল দিয়ে।
সেইকাৰণে ৰিজাল্ট প্ৰেডিকশ্যন কৰাৰ আগতে আমি বহুত বস্তু জানি ল'ব লাগিব এইটো সামান্য প্ৰেডিকশ্যন যে কেতু দেৱতা মেঘ লগ্নত 12টা ৰাশিত ক'ত থাকিলে কেনে ৰিজাল্ট হ'ব বাৰু যি কি নহওক দেৰি নকৰোঁ কেতু দেৱতা যদি তুলা ৰাশিত থাকে তেনেহ'লে মিত্ৰ শুক্ৰ ৰাশিত থাকিব তেওঁৰ ব্যৱসায়ৰ ক্ষেত্ৰত তেওঁ বাধা বিঘিনি পাব স্ত্ৰী পক্ষৰ পৰা ডিসএডভান্টেজ পাব পাৰিবাৰিক সমস্যা থাকিব তেওঁৰ আৰু কঠোৰ পৰিশ্ৰমৰ দ্বাৰা নিজৰ যুক্তি দৰ্শাই তেওঁ কাৰ্য কৰিবলৈ সক্ষম হ'ব কিন্তু তাতো অকমান ত্ৰুটিপূৰ্ণ সফলতা থাকিব বৰ বেছি সফলতা নহয় আৰু কেতু দেৱতা যদি বৃশ্চিক ৰাশিত যদি থাকে তেনেহ'লে শত্ৰু মংগলৰ ৰাশিত থাকিব আৰু কি হ'ব ৰিজাল্ট যে বহুত বেছি গম্ভীৰ কষ্টৰ দ্বাৰা পৰিপূৰ্ণ হ'ব তেনে জাতকৰ জীৱন পৈতৃক সম্পত্তিৰ ক্ষেত্ৰত তেওঁ পৈতৃক সম্পত্তি হানি হ'ব গুপ্ত পৰিকল্পনাৰ দ্বাৰা বা নিজৰ যুক্তিৰ দ্বাৰা তেওঁ নিজৰ কাম হাসিল কৰি ল'ব পাৰে আৰু ৰোগ বা ব্যাধি বা বেমাৰ আজাৰৰ দ্বাৰা তেনে জাতক পীড়িত হৈ থাকে ধনু ৰাশিত যদি কেতু দেৱতা থাকে ধনু ৰাশিত কেতু দেৱতা থাকিলে গুৰু বৃহস্পতি ৰাশিত থাকিব কেতু দেৱতা তেনে জাতক ধনী হয় ভাগ্যৱান হয় ধৰ্মাত্মাও হয় তেনে জাতক আৰু বহুত প্ৰকাৰৰ মানে বহুত প্ৰকাৰৰ প্ৰব্লেমৰ দ্বাৰা জাতকে বহুত প্ৰকাৰৰ প্ৰব্লেম জাতকৰ জীৱনলৈ আহে আৰু সংঘৰ্ষৰ লগত তেনে জাতকে সুখ অৰ্জন কৰিবলৈ সক্ষম হয় কেতু দেৱতা যদি মকৰ ৰাশিত থাকে মিত্ৰ শনি ৰাশিত থাকিব কেতু দেৱতা কি হ'ব পিতাক বা চৰকাৰৰ পৰা বা ব্যৱসায় বাণিজ্য আদিৰ ক্ষেত্ৰত জাতকে সদায় ডিসএডভান্টেজ পাব জাতকে কষ্ট কৰিবলগীয়া হয় আৰু বহুত প্ৰব্লেমত থাকে তেনে জাতক কঠিন সংঘৰ্ষৰ দ্বাৰা তেওঁ লাহে লাহে সফলতা বা নিজৰ মান প্ৰতিষ্ঠা পাবলৈ সক্ষম হয় যদি মেঘ লগ্নত মকৰ ৰাশিত কেতু দেৱতা থাকে আৰু কেতু দেৱতা যদি কুম্ভ ৰাশিত যদি থাকে মিত্ৰ শনি ৰাশিত থাকিব আৰু শনি যিটো মূল ত্ৰিকোণ ৰাশি হয় মিত্ৰ শনি দেৱ মানে শনিৰ ঘৰত থাকিব কেতু দেৱতা কি হ'ব তেনে জাতকে আয় বৃদ্ধি হ'ব আৰু গুপ্ত যুক্তিৰ দ্বাৰা বা নিজৰ চতুৰতাৰ দ্বাৰা তেওঁ ব্যৱসায়ৰ ক্ষেত্ৰত তেওঁ আশা কৰা ৰিজাল্ট পাবলৈ সক্ষম হয় অৰ্থ উপাৰ্জনৰ ক্ষেত্ৰত কিন্তু বাৰে বাৰে তেওঁৰ কৰ্ম পৰিৱৰ্তন হয় যদি ধন ইনকাম কৰিব লাগে তেওঁৰ কাম বাৰে বাৰে পৰিৱৰ্তন হোৱা দেখা পোৱা যায় আৰু কেতু দেৱতা যদি মীন ৰাশিত যদি থাকে শত্ৰু বৃহস্পতি ৰাশিত থাকিব ইয়াত ৰিজাল্ট কি আহিব যে তেওঁৰ যিবিলাক সম্বন্ধ আছে সেই সম্বন্ধৰ ক্ষেত্ৰত জাতকে সদায় ডিসএডভান্টেজ পাব জাতকৰ ব্যয় বহুত বেছি হ'ব আৰু ফৰেন লেণ্ডৰ লগত বিদেশৰ লগত যদি কিবা সম্বন্ধ গঢ়ি উঠে তাতো জাতকে বাৰে বাৰে পৰিৱৰ্তন হ'ব সেই সম্বন্ধবিলাকো কিন্তু অলপ বছৰ লাভ জাতকে পাব আজি আমি কেতু দেৱতাৰ মেঘ লগ্নত ৰাশি অনুযায়ী কেনে ৰিজাল্ট দিব তাৰ ওপৰত আলোচনা কৰিলোঁ আপোনালোকে এই সৰু সৰু ফৰ্মুলাবিলাক আপোনালোকে কুস্তিত এপ্লাই কৰিব নিজৰটো কুস্তিখন ভাল কৰিব পাৰিব লগতে আপোনাৰ আত্মীয় কুটুমৰ কুস্তিবিলাকো আপোনালোকে বৰ ভালকৈ চাব পাৰিব আগবাঢ়িব পাৰিব তেওঁলোকক এটা শুদ্ধ পৰামৰ্শ দিব পাৰিব মোৰ ভিডিঅ' যদি চাই ভাল লাগে তেনেহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব যাতে আপোনালোকে লাইক আৰু ছাবস্ক্ৰাইব কৰিলে কি হয় যে ময়ো অনুপ্ৰেৰিত হওঁ যে আপোনালোকৰ ওচৰত এষ্ট্ৰলজি যিমান পাৰোঁ সৰলভাৱে আপোনালোকৰ ওচৰত আনিবলৈ আৰু ওচৰত এটা বেল আইকন থাকে সেইটো টিপি দিব যাতে মোৰ ভিডিঅ' অহাৰ লগে লগে আপোনালোকে নটিফিকেশ্যন পাই যায় ধন্যবাদ